বন্ধু বান্ধৱীসকল, এই ভিডিঅ'ত আজি আমি আপোনালোকক জনাম যে সূৰ্যগ্ৰহণৰ পাছত কি কৰিব লাগে তথা কি কৰিব নালাগে। সূৰ্যগ্ৰহণৰ পাছত ঘৰৰ মহিলাসকলে ঘৰখন নিমখ আৰু ফিটকিৰিৰে পৰিষ্কাৰ কৰিব। এক বাল্টি পানীত নিমখ আৰু ফিটকিৰি মিলাই গোটেই ঘৰখন মচি পৰিষ্কাৰ কৰক। ঘৰ সাৰা, মচা, চাফ চিকুণ যি কৰে সেই পানীৰেই কৰিব। ঘৰখন পৰিষ্কাৰ কৰা পাছত গা ধুই ল'ব। গা পিন্ধি থকা কাপোৰৰ সৈতেই ধুব, কিয়নো সেই পিন্ধি থকা কাপোৰ গ্ৰহণৰ পাছত হাতেৰে চুব নালাগে। গা ধোৱাৰ পাছতহে সেই কাপোৰ চুই নিমখেৰে ধুই দিব। সকলোৱে ঘৰখনত কাপোৰৰ ধোঁৱা দিব। নাৰিকলৰ যি বাকলি থাকে সেয়া জ্বলাই তাৰ ওপৰত কাপোৰ দি ধোঁৱা দিব। নাৰিকলৰ বাকলি জ্বলাই তাত 4-5টা কাপোৰৰ লগতে অলপ গুড়, সৰু ইলাইচি, 2টামান লং আৰু অলপ তেজপাত দি গোটেইখিনি জ্বলাই ঘৰৰ প্ৰতিটো চুককোণ এই ধোঁৱাৰে শুদ্ধ কৰি ল'ব। তাৰ পাছত সেই ধোঁৱা গোটেই ঘৰখনত ঘূৰাই দিব। ঘৰৰ এটা এটা চুকত এই ধোঁৱা ফুৰাই দিব। ধোঁৱা দিয়া ধূনামলা তথা পাত্ৰটো হয় মাটিৰ ল'ব অথবা পিতলৰ। চুককোণ এই ধোঁৱাৰে শুদ্ধ কৰি ল'ব। ইয়াৰ দ্বাৰা গ্ৰহণৰ যি প্ৰভাৱ, নকাৰাত্মক শক্তি, ৰোগ বীজাণু ইত্যাদিবোৰ নাইকিয়া হৈ পৰিব। গ্ৰহণ শেষ হোৱাৰ পাছত নিজৰ সাধ্য আৰু সামৰ্থ্য অনুযায়ী দান নিশ্চয় কৰিব। আপুনি যি পাৰে লাগতিয়ালজনক, দুখীয়াজনক সেয়া দান কৰিব। তেনে কৰিলে অত্যন্ত পূৰ্ণ লাভ হয়।